নমস্কাৰ বন্ধু বান্ধৱসকল, স্বাগতম জনাইছোঁ আজি আপোনালোকক এই ভিডিঅ'টোলৈ। আজি আপোনালোকৰ 180 প্লাছ আই টি আই পষ্টৰ যি 8 পাছ আৰু 10 পাছ আছে সিহঁতৰ কাৰণে টি আৰ টি চিত কিছুমান ফ্ৰী ট্ৰেইনিং ওলাইছে, য'ত নেকি আপোনালোকক মই দেখাব বিচাৰিছোঁ। এম এছ এম ই যি টেকনলজি চেণ্টাৰ গুৱাহাটী, তাতে টুল ৰুম এণ্ড ট্ৰেইনিং চেণ্টাৰত আমিন গাঁৱত ওলাইছে কেইবাখিনি পষ্ট, আৰু এই পষ্টখিনি স্পেচিয়েলি আপোনালোকৰ নাভাৰ্ডে মানে স্পনচৰ কৰিছে। আৰু সেই স্পনচৰ কি কি কৰিছে চাই লওক। 4টা পষ্ট কৰিছে, দুটা বেটছ, কিছুমান এটা বেটছ, দুটা বেটছৰ ইলেক্ট্ৰিচিয়ানৰ দুটা বেটছ, যিটো নেকি 10 পাছ হ'ব লাগিব, 60টা ল'ৰা ছোৱালী মানে 30টা 30টাকৈ দুটা বেটছ, ৰেফ্ৰিজাৰেটৰ এয়াৰ কণ্ডিশ্যনৰ কাৰণে আপোনালোকৰ দুচব দুমহীয়া ট্ৰেইনিং দেই। আৰু এতিয়া 10 পাছ আৰু 30টা মানে এটাই বেচ, আৰু প্লাম্বাৰৰ কাৰণে 8 পাছ এটাই বেচ, আৰু ৱেল্ডিঙৰ কাৰণে আপোনালোকৰ 10 পাছ লাগিব, সেইটো 60 মানে দুটা বেচ হ'ব। গতিকে এপ্লাই কৰিব লাগিব 8 অক্টোবৰ আগে আগে, আৰু এইখিনি আপোনালোকৰ ডকুমেণ্টছ লাগিব। আৰু আপোনালোকৰ দুটা আপোনালোকৰ কণ্টেক্ট নাম্বাৰ আছে, চাই ল'ব পাৰে। এইকেইটা নাম্বাৰ কমল চন্দ্ৰ কুমাৰ, ভাস্কৰ কলিতা দেখিব পাইছে। আৰু আপোনালোকৰ এটা নোট বাই বুলি এটা অপশ্যন আছে, চাই লওক যে প্লেচমেণ্ট আপোনালোকক দিয়া হ'ব এমপ্লয়মেণ্টৰ ক্ষেত্ৰত, মানে চাকৰি তাকৰি কিছুমান হয়তো কিছুমান কোম্পানীত দিব পাৰে আফটাৰ কমপ্লিশ্যন অফ ট্ৰেইনিং, যাৰ মানে কোৱালিটি ভাল হ'ব বা যোনে ভাল এটা মানে পাৰফৰ্মেঞ্চ দিব পাৰিব সিহঁতক, সেইটো অনুযায়ী চাগে কি কৰিব আমি বিশেষকৈ ক'ব নোৱাৰিম এতিয়া। বাট সেইটো আপোনালোকে যেতিয়া ট্ৰেইনিং কমপ্লিট কৰিব দুমাহ, তেতিয়াহে আপোনালোকে গম পাব যে কি বা কি নহয় বা কেনেকুৱা কোম্পানীত আপোনালোকে প্লেচমেণ্ট পায়, ঠিক আছে। বা আপোনালোকক ছেল্ফ এমপ্লয় হ'বলৈও শিকাই দিব যে আপোনালোকে ৱেল্ডিঙৰ বা ফেব্ৰিকেশ্যনৰ দোকানখন কেনেকৈ খুলিব, প্লাম্বাৰৰ কাৰণে কেনেকৈ কাম কৰিব, ঠিক আছে, এছিষ্টেণ্ট ইলেক্ট্ৰিচিয়ান কেনেকুৱা কৰিব, গোটেইখিনি বস্তু দেখাই দিব, ঠিক আছে। তো আজিলৈ মানে ধন্যবাদ।